নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ৰাইতা খালে হ'ব পৰা স্বাস্থ্য লাভসমূহৰ ওপৰত এটি ভিডিঅ'। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, ৰাইতা খোৱাটো ভাৰতবৰ্ষৰ মানুহৰ বাবে প্ৰচলিত খাদ্য সম্ভাৰৰ এক গুৰুত্বপূৰ্ণ অংশ। গৰম দিনত মানুহে দৈ সেৱনৰ লগতে ৰাইতাও গ্ৰহণ কৰে। গৰম দিনত দুপৰীয়া খাদ্যৰ সৈতে গ্ৰহণ কৰা ৰাইতাই পেট ঠাণ্ডা কৰি ৰাখি গৰমৰ ফলত হ'ব পৰা শৰীৰৰ সমস্যা দূৰ কৰাৰ লগতে কেলৰিও কম কৰে, যাৰ ফলত অতিৰিক্ত ওজন তথা চৰ্বি কম কৰাত সহায়ক হয়। ইয়াত কেলছিয়াম তথা প্ৰটিনো কিছু মাত্ৰাত পোৱা যায়, যিয়ে হাড় আৰু দাঁতক মজবুত কৰি ৰাখে। লগতে ফাইবাৰে পাচন তন্ত্ৰ সম্বন্ধীয় সমস্যা দূৰ কৰে। ৰাইতাও বিভিন্ন প্ৰকাৰৰ আছে, যেনে কুকুম্বৰ ৰাইতা, বটলগাট ৰাইতা, বুন্দীৰ ৰাইতা, বিটৰুট ৰাইতা, মিণ্ট লিফ ৰাইতা, অনিয়ন ৰাইতা, ফ্ৰুট ৰাইতা ইত্যাদি। বিভিন্ন প্ৰকাৰৰ ফ্ৰুটছ আৰু ভেজিটেবলছ অনুসৰি ৰাইতা তৈয়াৰৰ পদ্ধতি ভিন্ন। কুকুম্বৰ ৰাইতা অৰ্থাৎ তিয়ঁহেৰে তৈয়াৰী ৰাইতাতকৈ বটলগাট ৰাইতা অৰ্থাৎ জাতিলাওৰে তৈয়াৰী ৰাইতা বেছি হেল্থি কোৱা হয়। বটলগাট ৰাইতাত ভিটামিন এ, বি, ভিটামিন বি ওৱান, বি টু, বি থ্ৰী, পটেছিয়াম আদি প্ৰচুৰ মাত্ৰাত পোৱা যায়। বটলগাট ৰাইতা তৈয়াৰৰ বাবে কাপ সৰুকৈ কটা জাতিলাওৰ টুকুৰা পানীত অলপ সময় সিজাই চেকনিৰে চেকি ৰাখিব লাগে। আন এটা পাত্ৰত সম পৰিমাণৰ দৈ ফেটি লৈ তাৰ সৈতে জিৰা পাউডাৰ, নিমখ, জলকীয়াৰ গুড়ি, বইল কৰি থোৱা জাতিলাওখিনি দি ভালদৰে মিহলাই সজাবৰ বাবে ওপৰৰ পৰা দি মিহিকৈ কটা ধনিয়া অথবা পুদিনাৰ পাত আদি ছটিয়াই পৰিৱেশন কৰিব পাৰে।